নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ বিশ্বাসী উন্নতি গুৰুত্বপূৰ্ণ ক্লাছলৈ সো DME DHS আমাৰ লাইভ ক্লাছটো আমাৰ সন্ধিয়া 8 বজাত কৰি দিছোঁ আমাৰ 2:30 বজাত এটা ক্লাছ কৰিব আমি মন কৰিছোঁ সো সকলো আহিলে ভাল হ'ব সো কিমান কেজন ষ্টুডেণ্টে দিনত ক্লাছ কৰিব পাৰে নাজানো বাট আমি ট্ৰাই কৰিছোঁ সকলোৰে কথা মতে আমাৰ ক্লাছবোৰ আনিবলৈ সকলোৱে যাতে সহযোগ কৰে ঠিক আছে সো এটা কথা আছে নহয় জীৱনত কিবা এটা কৰিব লাগিলে জীৱনত কিবা এটা হেৰুৱাব লাগিব গতিকে পৰীক্ষা আহি আছে বেছি দিন নাই আমাৰ পৰীক্ষাৰ কাৰণে খুবেই তীব্ৰ গতিত আমাৰ ক্লাছবোৰ হৈছে মক টেষ্ট লৈ আহিছোঁ আপোনালোকৰ কাৰণে এতিয়া আমাৰ বাকি আছে মেথছৰ কোৱেশ্যনখিনি আৰু আপোনাৰ পলিটিকেলৰ কিছুমান কোৱেশ্যন আনিছোঁ আজি পলিটিকেলৰ কোৱেশ্যনখিনি বহুত ইম্পৰ্টেণ্ট গতিকে পলিটিকেল জিঅ'গ্ৰাফিৰ কোৱেশ্যন আমি আনিছোঁ সো সকলোকে অনুৰোধ কৰিছোঁ লাইভটো শ্বেয়াৰ কৰি দিয়া যিসকল ষ্টুডেণ্টে গম পোৱা নাই এতিয়ালৈকে আমাৰ ক্লাছটো কৰিবলৈ ৰখি আছোঁ সকলোকে জনাই দিয়া ঠিক আছে সো আশা কৰোঁ সকলো আহি পাইছা ইয়েছ তিনিজন আহিছে ষ্টুডেণ্ট কোনে কোনে আহিছে নিজৰ নামটো জনাবচোন ইতিমধ্যে আমাৰ 2:30 বজাত ক্লাছটো আমাৰ কৰা নাছিলোঁ ঠিক আছে ছাৰ কুৱেশ্যনটো ইংলিছত দিব ইয়েছ কুৱেশ্যন আমি ইংলিছতে দিম টেনশ্যন ল'ব নালাগে অসম পুলিচৰ কুৱেশ্যন কাৰণে আমি অসমীয়াত দিছিলোঁ ৰাতিপুৱাৰ যিটো ক্লাছ কৰিছিলোঁ অসমীয়াত দিছিলোঁ সো যিসকলে আহিছা এটা এটা শ্বেয়াৰ কৰি দিয়াচোন তেতিয়াহ'লে গম পাম যে তোমালোকে বিশ্বাসী মোক সঁচাকৈ ভাল পোৱা এটা এটা শ্বেয়াৰ কৰি দিয়া হোৱাটছএপতে হওক ফেচবুকতে হওক শ্বেয়াৰ কৰি দিয়া সো আৰু এটা কথা কওঁ আমাৰ 4000 কুৱেশ্যন আগবঢ়াইছোঁ DME DHSৰ এক্সামৰ কম্বাইন এক্সামৰ কাৰণে সো 9 তাৰিখে পৰীক্ষা যদি তোমালোকে ক্লাছসমূহ কৰিছা পিডিএফসমূহৰ প্ৰয়োজন হয় 3000 কুৱেশ্যন আগতে দিছিলোঁ এতিয়া আমি 4000 কুৱেশ্যন আগবঢ়াইছোঁ মাত্ৰ 149 ৰুপিছত অফাৰ চলি আছে সো আপোনালোকে যদি পিডিএফ এটা লাগে তেনেহ'লে আপোনালোকে স্ক্ৰীনত এটা নাম্বাৰ দিয়া আছে 8638686390 এই নাম্বাৰটো আপোনালোকে পে'মেণ্ট কৰি হোৱাটছআপত স্ক্ৰীনশ্বট দি দিব পিডিএফ পাই যাব বহুতে কৈ থাকে ছাৰ ডিছকাউণ্ট দিছে নেকি য়েছ 149তে আমি 4000 কুৱেশ্যন দিছোঁ গতিকে ক'তো নাপাব তোমালোকে সো দেৰি নকৰি পিডিএফ লৈ লওঁ আমাৰ ক্লাছটো ষ্টাৰ্ট হ'ব কোনে কোনে আহিছা কমেণ্টত জয় অসম লিখি দিয়াচোন এটা এটা জয় অসম লিখি দিয়া কমেণ্টত সকলোকে কৈছোঁ যিসকলে আহিছা কমেণ্টত জয় অসম লিখি দিয়া আমাৰ ক্লাছ অকণমান পিছতে ষ্টাৰ্ট কৰি দিম ঠিক আছে সো বাকীবোৰ ষ্টুডেণ্ট আহি পোৱা নাই সকলোকে এটা এটা শ্বেয়াৰ কৰিছোঁ আৰু যিসকলে আহিছা কমেণ্টত জয় অসম লিখি দিয়া ইয়েছ 10জন ষ্টুডেণ্ট আহিছে আমাৰ এতিয়ালৈকে 2:30 বজাত ক্লাছ বুলি বহুতে গম নাপায় আমাৰ 2:30 বজাত ক্লাছটো কৰিছোঁ ইয়েছ গুড ইভিনিং এভৰিৱান গুড ইভিনিং সো কমেণ্টত জয় অসম লিখি দিয়া ইয়েছ সো দেৰি নকৰোঁতে ক্লাছকেইটা বহুত ইম্পৰ্টেণ্ট হয় সো সেইকাৰণে আমি আজি দিনত 4টা 5টা ক্লাছ কৰিছোঁ ঠিক আছে সো দেৰি নকৰোঁ প্ৰথম কুৱেশ্যনটো কি আছে চোৱা প্ৰথম কুৱেশ্যনটো এনচাৰ কি হ'ব পাৰে তোমালোকে এনচাৰটো কুৱেশ্যনটো চাই কেনে এনচাৰ দিবলৈ ট্ৰাই কৰিবা প্ৰথম কুৱেশ্যনটো হৈছে হুইচ ওৱান অফ দ্য ফলোয়িং এক্সাৰচাইজ দ্য মষ্ট প্ৰফাউণ্ড ইনফ্লুৱেঞ্চ ইন ফ্ৰেমিং দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন ব্ৰিটিছ কনষ্টিটিউশ্যন US কনষ্টিটিউশ্যন দ্য গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1935 It is constitution. কাক আনসার কি হ'ব পাৰে সো কোৱেশ্যনটো চাই লোৱা ইংৰাজীত আছে সো ভালকে চাই কেনে পলিটিকেল কোৱেশ্যন হয় আনসাৰটো দিবলৈ ট্ৰাই কৰিবা ঠিক আছে কাক আনসাৰ কি হ'ব পাৰে Which one of the following exercises the most profound influence in framing the Indian Constitution কি হ'ব সি বুলি কৈছে ইয়েছ সি বুলি কৈছে শুদ্ধ উত্তৰটো হ'ব লাগে সি হয়নে গতিকে অপশ্যন সি হ'ব শুদ্ধ উত্তৰ অপশ্যন সি হ'ব শুদ্ধ উত্তৰ অপশ্যন সি হ'ব শুদ্ধ উত্তৰ গুড নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ নেক্সট কুৱেশ্যনটো কি আছে হুইচ অফ দ্য ফলোয়িং এক্টছ ইণ্ট্ৰডিউচ কমনৱেলথ ইলেক্টৰেট ইন ইণ্ডিয়া কাক এনচাৰটো কি হ'ব পাৰে ইণ্ডিয়ান কাউন্সিল এক্ট 1861 ইণ্ডিয়ান কাউন্সিল এক্ট 1892 ইণ্ডিয়ান কাউন্সিল এক্ট 1909 and Government of Indian Act 1935 কাক এনসারটো কি হ'ব পাৰে সো কোৱেশ্যনবোৰ পলিটিকেলৰ হয় দেই অকলমান টান পাবা যদি তোমালোকে ভালকৈ নচোৱা কি হ'ব সকলোকে সুধিছোঁ কি হ'ব সো ইয়াৰ কাৰেক্ট আনসাৰটো হৈছে ইণ্ডিয়ান কাউন্সিল এক্ট 1909 1909 চনত ঠিক আছে সো অপশ্যন সি হ'ব কাৰেক্ট আনসাৰ অপশ্যন সি অপশ্যন এ নহয় অপশ্যন সি হ'ব কাৰেক্ট আনসাৰ ঠিক আছে সো কাৰেক্ট আনসাৰ হ'ব অপশ্যন সি ইণ্ডিয়ান কাউন্সিল এক্ট 1909 ওকে সো যিসকলে গম নোপোৱা কুৱেশ্যনটো চাই লোৱা
ইয়াৰ ভিতৰত কোনটো এক্টে ইন্ট্ৰডিউচ কৰিছিল কমনৱেলথ ইলেক্টৰেট ইন ইণ্ডিয়া সো হেতু এক্ট হৈছে ইণ্ডিয়ান কাউন্সিল এক্ট 1909 ঠিক আছে নেক্সট কোৱেশ্চনটো আহিছো by virtue of which act ডাইৰেচি was introduced in India গতিকে ডাইৰেচি কোনটো এক্টে ইন্ট্ৰডিউচ কৰিছিল ডাইৰেচি সিস্টেম সকলোৱে গম পাইছা গতিকে কোনটো এক্টে ডাইৰেচি সিস্টেমটো ইন্ট্ৰডিউচ কৰিছিল কাৰেক্ট আনসাৰটো কি হ'ব পাৰে কোৱা ডাইৰেচি ব্যৱস্থাটো কোনটো কোনে ইন্ট্ৰডিউচ কৰিছিল কোনটো এক্টে ডাইৰেচি ইয়াৰ কাৰেক্ট আনসাৰটো হৈছে অপচন বি ইজ ৰাইট আনসাৰ গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1990 1919 চনৰ যিটো এক্ট আছে যিটো আইন আছে এই আইনে ইন্ট্ৰডিউচ কৰিছিল ডাইৰেচি ঠিক আছে নেক্সট কোৱেশ্চনটো লাইছো উইথ ৰেফাৰেন্স টু দ্য কলোনিয়েল পিৰিয়ড অফ ইণ্ডিয়া দ্য ট্ৰেড মনোপলি অফ ইষ্ট ইণ্ডিয়া কোম্পানী ৱাজ এণ্ডেড বাই চ' ইয়াৰ ভিতৰত কাৰেক্ট আনসাৰ কি হ'ব দ্য ৰেগুলেশ্যন এক্ট 1773 পিটছ ইণ্ডিয়া এক্ট 1784 দ্য চাৰ্টাৰ এক্ট 1813 The Charter Act 1833 কি হ'ব everyone কি হ'ব which refers to colonial period of India the trade monopoly of East India Company was ended by so ইয়াৰ কাৰেক্ট আনসাৰ হৈছে অপচন সি the Charter Act 1813 ঠিক আছে অপচন সি হ'ব কাৰেক্ট আনসাৰ মনত ৰাখিবা নেক্সট কোৱেশ্চনটো আহিছো two independent states India and Pakistan were created by the Simla Conference the Cripps Proposal the Cabinet Mission Plan the Indian Independent Act কাৰেক্ট আনসাৰটো কি হ'ব পাৰে কি হ'ব কি হ'ব সো ইয়াৰ কাৰেক্ট আনসাৰ হৈছে ইণ্ডিয়ান ইণ্ডিপেণ্ডেন্স এক্ট অপচন ডি হ'ব কাৰেক্ট আনসাৰ কোনে কোনে অপচন ডি বুলি ভাবিছিলা শুদ্ধ হৈছে অপচন ডি বুলি যিসকলে ভাবিছে শুদ্ধ হৈছে ঠিক আছে নেক্সট কোৱেশ্চনটো লাইছো the constitutions of India come into force on so কাৰেক্ট আনসাৰটো কি হ'ব পাৰে কি হ'ব কাৰেক্ট আনসাৰ সো ইয়াৰ কাৰেক্ট আনসাৰটো হৈছে অপচন সি ইজ ৰাইট আনসাৰ জানুৱাৰী 26 1950 ঠিক আছে 26 জানুৱাৰী 1950 চনত আমাৰ সংবিধানখন আহিছিল হয় না নহয় গতিকে আমাৰ সংবিধানখন জাৰি কৰা হৈছিল গতিকে অপচন সি হ'ব কাৰেক্ট আনসাৰ বঢ়িয়া চেমছফৰ্ড ৰিপৰ্ট ফ্ৰম দ্য বেচিছ অফ মন্টেগু চেমছফৰ্ড ৰিপৰ্ট কিহৰ বেচিছত ফৰ্ম কৰা হৈছিল কোৱা কিহৰ বেচিছত কিহৰ বেচিছত মন্টেগু চেমছফৰ্ড ৰিপৰ্ট ফৰ্ম কৰা হৈছিল সো ইয়াৰ কাৰেক্ট আনসাৰটো হৈছে কোৱেশ্চন নম্বৰ 7 অপচন বি ইজ ৰাইট আনসাৰ দ্য গভৰ্ণমেণ্ট অফ এক্ট 1919 বেচিছত মন্টেগু চেমছফৰ্ড ৰিপৰ্ট ফৰ্ম কৰা হৈছিল কিহৰ বেচিছত গভৰ্ণমেণ্ট অফ ইণ্ডিয়ান এক্ট 1919 ঠিক আছে নেক্সট কোৱেশ্চনটো লাহিছো হু ৱাজ দ্য চেয়াৰমেন অফ দ্য ইউনিয়ন পাৱাৰ কমিটি অফ দ্য কনষ্টিটিউশ্যনেল এছেম্বলি অফ ইণ্ডিয়া Sardar Vallabhbhai Patel, Dr. B.R. Ambedkar, Sir Alladi Krishnawaswamy Iyer, Pandit Jawaharlal Nehru. কি হ'ব সো
আমি সকলোৱে জানো গতিকে চেয়াৰমেন কোন আছিল ইণ্ডিয়ান পাৱাৰ কমিটিৰ অফ কনষ্টিটিউশ্যন এছেম্বলি সো আমি সকলোৱে জানো ইয়াৰ কাৰেক্ট আনসাৰ হৈছে অপশ্যন ডি পণ্ডিত জৱাহৰলাল নেহেৰু অপশ্যন ডি হ'ব কাৰেক্ট আনসাৰ ঠিক আছে জৱাহৰলাল নেহেৰু আছিল ইউনিয়ন পাৱাৰ কমিটিৰ চেয়াৰমেন ঠিক আছে সো নেক্সট কোৱেশ্চনটো আহিছো what was the basis for constituting the Constituent Assembly of India so correct answer to ki hobo pare the resolutions of Indian National Congress the cabinet mission plan 1946 the Indian Independent Act 1947 the resolutions of the provisional state legislature of the Dominion of India কি হব what was the basis for constituting the Constitutional Assembly of India so your correct answer is option B is the right answer the cabinet mission plan 1946 গতিকে বহুত ইম্পৰ্টেন্ট আছে প্লেনৰ ওপৰত আজি কোৱেশ্চন কেইটা লৈছো ডিএমই ডিএছএছ পৰীক্ষাৰ কাৰণে খুব ইম্পৰ্টেন্ট আমি 4000 কোৱেশ্চন আগবঢ়াইছো ডিএমই ডিএছএছ ৰ কাৰণে যদি আপোনালোকে ল'ব বিচাৰে পিডিএফটো তেনে আপোনালোকে এটা নাম্বাৰ দিছো এই নাম্বাৰটো আপোনালোকে পেমেন্ট কৰি WhatsAppত স্ক্ৰিনশ্বট দি দিব নাম্বাৰটো হৈছে 8638686390 এই নাম্বাৰটোত আপোনালোকে পেমেন্ট কৰি WhatsAppত স্ক্ৰিনশ্বট দি দিব লাভ কৰিব 4000 কৈ অধিক কোৱেশ্চন কমন কোৱেশ্চন থাকিব ঠিক আছে নাম্বাৰটো স্ক্ৰিনশ্বট মাৰি ল'ব আৰু নাম্বাৰটো যদি আপোনালোক প্ৰয়োজন হয় আপোনালোকৰ স্ক্ৰিনত আহি আছে তলফালে এডিআৰডি আসাম পুলিচ ডিএমই ডিএছএছ ৰ কাৰণে আমি পিডিএফ আগবঢ়াইছো 4000 কোৱেশ্চন যদি পিডিএফ কেইটা ল'ব বিচাৰে তেনে তলত স্ক্ৰিনত আহি আছে নাম্বাৰ কেইটা ঠিক আছে সো নেক্সট কোৱেশ্চনটো লাইছো when was the first central legislative assembly constituted কাৰেক্ট আনসাৰটো কি হ'ব পাৰে কেতিয়া হৈছিল ফাৰ্ষ্ট চেন্ট্ৰেল legislative assembly so ইয়াৰ কাৰেক্ট আনসাৰটো কি হ'ব পাৰে কাৰেক্ট আনসাৰটো হৈছে অপশ্যন ডি ইজ ৰাইট আনসাৰ 1920 ঠিক আছে 1920 অপশ্যন ডি হ'ব শুদ্ধ উত্তৰ 1920 চনত প্ৰথম চেন্ট্ৰেল লেজিসলেটিভ এছেম্বলি কনস্টিটিউট হৈছিল ঠিক আছে নেক্সট কোৱেশ্চনটো লাইছো দ্য কনস্টিটিউশনস অফ ইণ্ডিয়া ডিসক্ৰাইব ইণ্ডিয়া এজ কি বুলি ডিসক্ৰাইব কৰিছিল এ ফেডাৰেশন কোৱাসি ফেডাৰেল ইউনিটাৰী ইউনিয়ন অফ ষ্টেট কি বুলি ডিসক্ৰাইব কৰিছিল কি বুলি ডিসক্ৰাইব কৰিছিল ইউনিয়ন অফ ষ্টেট বুলি গতিকে অপশ্যন ডি হ'ব শুদ্ধ উত্তৰ ঠিক আছে নেক্সট কোৱেশ্চন who among the following was not a member of the drafting committee of India constitution এই কোৱেশ্চনটো প্ৰায় ৰিপিট হৈ থাকে ঠিক আছে এটো ৰিপিটেড কোৱেশ্চন হয় গতিকে ড্ৰাফটিং কমিটিৰ ওপৰত কোৱেশ্চন হয় গতিকে আমাক কি সুধিছে কোৱেশ্চনটোত who among the following was not a member ড্ৰাফটিং কমিটিৰ মেম্বাৰ ইয়াৰ ভিতৰত নহয় বুলি কৈছে কোন নহয় drafting committee member কোন নহয় বি আৰ আম্বেদকাৰ আলাদি কৃষ্ণ স্বামী আয়াৰ ৰাজেন্দ্ৰ প্ৰসাদ গুলাবচাৰী আইংগাৰ সো ইয়া শুদ্ধটো হৈছে ড্ৰাফটিং কমিটিৰ মেম্বাৰ কোন নহয় কোৱেশ্চন নম্বৰ 12 অপশ্যন সি ইজ ৰাইট আনসাৰ ৰাজেন্দ্ৰ প্ৰসাদ ঠিক আছে Next question to last. The idea of parliamentary form of government was adopted from. Idea to corporal parliamentary form. Jete parliament form koribole lagaisil government idea to corporal adopt korisil. Eto ami hokule jano corporal adopt korisil. UK pora adopt korisil. Hoine? Godige option B is the right answer. Corporal adopt korisil. UK pora adopt korisil. Next question to last. Who is the custodian of the Indian Constitution? President, Parliament, Supreme Court, Council of Minister. Correct answer to কি হ'ব পাৰে কি হ'ব So, your correct answer is question number 14. Option C is the right answer. Supreme Court. ঠিক আছে? Supreme Court হ'ব শুদ্ধ উত্তৰ. Next question to লাইছো. Who described the Government of India Act 1935 as a new charter on boundaries? Mahatma Gandhi, B. R. Ambedkar, Rajendra Prasad, Pandit Jawaharlal Nehru. So, your correct answer is Pandit Jawaharlal Nehru. Option D হ'ব শুদ্ধ উত্তৰ. ঠিক আছে?
নেক্সট কুৱেশ্যনটো লৈ আহিছোঁ where do we find the ideals of Indian democracy in India in the Constitution? The preamble, part 3, part 4, part 1. শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ is right answer, the preamble. ঠিক আছে, অপশ্যন এ হ'ব শুদ্ধ উত্তৰ। নেক্সট কুৱেশ্যনটো লৈ আহিছোঁ who was the chairman of the Constitutional Assembly? The chairman কোন আছিল? ডক্টৰ বি আৰ আম্বেদকাৰ, ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ, জৱাহৰলাল নেহৰু, বল্লভভাই পেটেল। কাক এনসাৰ কি হ'ব? who was the chairman of Constitutional Assembly? chairman কোন আছিল? chairman আছিল ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ। ঠিক আছে, অপশ্যন বি হ'ব শুদ্ধ উত্তৰ, ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ আছিল চেয়াৰমেন। নেক্সট কুৱেশ্যন which of the following is not a feature of the Indian Constitution? Parliamentary form of government, independence of judiciary, presidential form of government, federal government. কাক এনসাৰ কি হ'ব পাৰে? কি হ'ব কাক এনসাৰ? ভাবি চিন্তি উত্তৰ দিবা। কাক এনসাৰ কি হ'ব? ইয়াৰ কাক এনসাৰ হৈছে কুৱেশ্যন নম্বৰ 18, অপশ্যন ডি হ'ব শুদ্ধ উত্তৰ, ফেডাৰেল গভৰ্ণমেণ্ট। ঠিক আছে, অপশ্যন ডি হ'ব শুদ্ধ উত্তৰ। নেক্সট কুৱেশ্যনটো আহিছোঁ হুইচ ৱাজ ডিছক্ৰাইব বাই ডক্টৰ বি আৰ আম্বেদকাৰ এজ দ্য হাৰ্ট এণ্ড চল অফ দ্য কনষ্টিটিউশ্যন? সংবিধানৰ হাৰ্ট এণ্ড চল বুলি কাক কোৱা হৈছে? হাৰ্ট এণ্ড চল বুলি কাক কোৱা হৈছে? ইয়াৰ কাক এনসাৰ হৈছে ৰাইট টু কনষ্টিটিউচনেল ৰেমেডিজ। গতিকে অপশ্যন চি ইজ দ্য ৰাইট এনসাৰ। নেক্সট কুৱেশ্যনটো আহিছোঁ দ্য মাইণ্ড এণ্ড আইডিয়েলছ অফ দ্য ফাৰ্মাৰ of the Indian constitutions are reflected in the preamble, fundamental right, fundamental duties, directive principle of study, state policy. কাক এনসাৰ কি হ'ব পাৰে? So question number 20 ইয়াৰ কাক এনসাৰ হৈছে অপশ্যন এ, preamble। ঠিক আছে, অপশ্যন এ হৈছে ৰাইট এনসাৰ। নেক্সট কুৱেশ্যনটো লৈ আহিছোঁ কুৱেশ্যন নম্বৰ 21 অট'ক্ৰেচি মিনছ, অট'ক্ৰেচি মানে কি? বহুতে সুধি থাকে অট'ক্ৰেচি শুনিছে বহুতে। অট'ক্ৰেচি মানে কি? অট'ক্ৰেচি মানে কি হ'ব পাৰে? অট'ক্ৰেচি মানে হৈছে এবছলিউট ৰুল অফ বাই ওৱান। গতিকে অপশ্যন বি হ'ব শুদ্ধ উত্তৰ। মনত ৰাখিব, অট'ক্ৰেচি মানে হৈছে এবছলিউট ৰুল বাই ওৱান। নেক্সট কুৱেশ্যন দ্য ফাৰ্ষ্ট ইকুৱেলিটি বিফৰ দ্য ল used in Article 14 of Indian Constitution has been borrowed from US, Britain, Canada, Germany. বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন, কুৱেশ্যনবোৰ ৱৰ্ল্ড জিকে হয় আৰু ইণ্ডিয়ান পাৰ্লিয়ামেণ্টৰ কুৱেশ্যন হয়। চ' কুৱেশ্যনবোৰ কেনেকুৱা লাগিছে জনাবলৈ নাপাৰিব, কাৰণ খুব কম ল'ৰা ছোৱালী আছে, পঢ়াৰ প্ৰতি গুৰুত্ব কমি গৈছে ল'ৰা ছোৱালী। চ' আমি মেথছৰ কুৱেশ্যনখিনি আনিব পৰা হোৱা নাই, মেথছৰ কুৱেশ্যনখিনিও আমি লৈ আহিম এইকেইদিনৰ ভিতৰত। চ' আশা কৰোঁ সকলোৱে ক্লাছটো কৰি ভাল পাইছা। যদি ভাল পাইছা এটা লাইক কৰিবা আৰু তোমালোকে শ্বেয়াৰ কৰিবা। ঠিক আছে, আৰু যিসকলে নতুনকৈ চাই আছে চেনেলটো ছাবস্ক্ৰাইব কৰি থবা, আগৰ ভিডিঅ'বোৰ চাবা। যদি ভাল পোৱা তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবা। ঠিক আছে, দ্য ফাৰ্ষ্ট ইকুৱেলিটি বিফৰ দ্য ল ইউজড ইন আৰ্টিকল 14 অফ ইণ্ডিয়ান কনষ্টিটিউশ্যন হেজ বিন বৰো ফ্ৰম, ইয়াৰ কাৰেক্ট এনচাৰটো হৈছে অপশ্যন বি ইজ ৰাইট এনচাৰ, ব্ৰিটেইন। ঠিক আছে, অপশ্যন বি হ'ব শুদ্ধ উত্তৰ। নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ ইন ইণ্ডিয়া দ্য কনচেপ্ট অফ ছিংগল চিটিজেনশ্বিপ ইজ এডপ্ট ফ্ৰম। ইণ্ডিয়া এই কনচেপ্টটো ক'ৰ পৰা লৈছিল? ছিংগল চিটিজেনশ্বিপ যিটো কনচেপ্ট ইণ্ডিয়াই ক'ৰ পৰা এডপ্ট কৰিছিল? US, কানাডা, ফ্ৰান্স, ব্ৰিটেইন, ক'ৰ পৰা ইণ্ডিয়াই এডপ্ট কৰিছিল? ছিংগল চিটিজেন যিটো কনচেপ্ট, সেই কনচেপ্টটো ইণ্ডিয়াই ক'ৰ পৰা এডপ্ট কৰিছিল তোমালোকে জানানে? চ' ইণ্ডিয়াই সেই কনচেপ্টটো এডপ্ট কৰিছিল ব্ৰিটেইনৰ পৰা। গতিকে ইণ্ডিয়াই UKৰ পৰা সেই কনচেপ্টটো কি কৰিছিল? এডপ্ট কৰিছিল। কনচেপ্টটো কি আছিল? ছিংগল চিটিজেনশ্বিপ। ঠিক আছে, নেক্সট কুৱেশ্যনটো লাইছোঁ হাউ মেনি মেম্বাৰ্ছ ৱেৰ দেয়াৰ ইন দ্য কনষ্টিটিউৱেণ্ট এছেম্বলি অফ ইণ্ডিয়া আফটাৰ পাৰ্টিশ্যন? গতিকে যেতিয়া পাৰ্টিশ্যন হৈছিল, পাৰ্টিশ্যনৰ পিছত কিমানজন মেম্বাৰ আছিল? 292, 93, 385, 299। চ' ইয়াৰ কাৰেক্ট এনচাৰটো কি হ'ব? 299। পাৰ্টিশ্যনৰ পিছত 299 মেম্বাৰ আছিল। ঠিক আছে, হাউ মেনি মেম্বাৰ আমাক সুধিছে। চ' 299 মেম্বাৰ ৱেৰ দেয়াৰ ইন দ্য কনষ্টিটিউৱেণ্ট এছেম্বলি অফ ইণ্ডিয়ান আফটাৰ পাৰ্টিশ্যন। চ' মনত ৰাখিবা অপশ্যন ডি হ'ব শুদ্ধ উত্তৰ। নেক্সট কুৱেশ্যনটো আহিছোঁ
The idea of Constitutional Assembly of India was first proposed by আইডিয়াটো কাৰ আছিল কোনে প্ৰপ'জ কৰিছিল প্ৰথম এই আইডিয়াটো প্ৰপ'জ কৰিছিল প্ৰথম এম.এন. ৰয় এতিয়া আপোনালোকে মোক ফুল ফৰ্মটো ক'ব লাগে এম.এন. ৰয় ফুল ফৰ্মটো যোনে জানে মোক কমেণ্ট কৰি জনাবচোন এম.এন. ৰয় ফুল ফৰ্মটো কি গতিকে এম.এন. ৰয়ে আইডিয়া দিছিল Constitutional Assembly of India was first proposed তেখেতে প্ৰপ'জ কৰিছিল ঠিক আছে নেক্সট কুৱেশ্যনটো লাইছোঁ Constituent Assembly elected for the undivided India had its first meeting on so here correct answer কি হ'ব question number 26 correct answer হৈছে December 9 1946 1946 চনৰ 9 ডিচেম্বৰ তাৰিখে ঠিক আছে অপচন সি হ'ব শুদ্ধ উত্তৰ নেক্সট question লাইছোঁ The Constitution of India was adopted by the Constituent Assembly on আগষ্ট 15 আগষ্ট 1947 চন জানুৱাৰী 26 1948 চন নৱেম্বৰ 26 1949 চন জানুৱাৰী 26 1950 চন কোন তাৰিখে question number 27 correct answer কি হ'ব পায় So here correct answer is question number 27 option C is the right answer 26 November 1949 চনত এটো question already next question to লাইছো which of the following countries has an unwritten constitution কাৰ সংবিধান আছে কাৰ অলিখিত সংবিধান আছে অলিখিত বা আনৰিটেন সংবিধানখন কাৰ আছে ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ইউনাইটেড কিংডমৰ ঠিক আছে অপচন এ আছে ৰাইট আনসাৰ মনত ৰাখিবা নেক্সট question to লাইছো The Constitution of India is quasi-federal, federal, unitary, presidential. গতিকে ইয়াৰ কাৰেক্ট আনসাৰটো হৈছে quasi-federal ঠিক আছে অপচন এ আছে ৰাইট আনসাৰ নেক্সট কুৱেশ্যনটো লাইছো Constitutional monarchy means the king writes the constitution the king interprets the constitution the king exercises power granted by the constitution the king is elected by the people so ইয়াৰ কাৰেক্ট আনসাৰটো কি হ'ব so ইয়াৰ কাৰেক্ট আনসাৰটো হৈছে অপচন সি is the right answer the king exercises power granted by the constitution গতিকে অপচন সি হ'ব কাৰেক্ট আনসাৰ সো এয়া আছিল কেইটামান ইণ্ডিয়ান পলিটিকেল কেইটামান ইম্পৰ্টেণ্ট কুৱেশ্যন আশা কৰোঁ ক্লাছটো কৰি ভাল পাইছে যদি ভাল পাইছে এটা লাইক কমেণ্ট শ্বেয়াৰ লগতে আমাৰ বিশ্বাসী মতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাব আৰু যদি আপোনালোক 3000 কুৱেশ্যনৰ PDF লাগে এতিয়া আমি অফাৰ যদি আছো 4000 কুৱেশ্যন দি আছো মাত্ৰ 149 ৰুপিছত যিসকলে আমাৰ PDF কেইটা ল'ব বিচাৰে তেনেহ'লে তলৰ স্ক্ৰীনত নাম্বাৰটো আহি আছে সেই নাম্বাৰটোত আপোনালোকে পেমেণ্ট কৰি হোৱাটছআপত সেইটো নাম্বাৰটো হোৱাটছআপ আছে আপোনালোকে স্ক্ৰীনশ্বটটো দি দিব পেমেণ্ট কৰিব লাগিব 149 ৰুপিছ লাভ কৰিব 4000 কৈ কুৱেশ্যন সকলোবোৰ টপিক আছে ঠিক আছে মই নাম্বাৰটো কৈ দিছো 8638686390 এই নাম্বাৰটোত আপোনালোকে পেমেণ্ট কৰি হোৱাটছআপত স্ক্ৰীনশ্বট দি দিব আপোনালোকে PDF পাই যাব সো আজিলৈ মানে নেক্সট ক্লাছত আপোনালোকৰ প্ৰতিশ্ৰুতি জয় হিন্দ জয় অসম